কি নাম তোমার? কি ভবিষ্যতে তোমার ইনপুট? মেধাবী ছাত্র ছাত্রী সকলে রাজনীতির প্রতি ইচ্ছা কি ইচ্ছা নকরে কিয় নকরে? অসমৰ ৰাজনৈতিক ক্ষেত্ৰৰ বিষয়ে কি কবা এতিয়া বৰ্তমান কেনে ধৰণৰ? মামা ৰাজত্ব মুক্তি কি আছে ভৱিষ্যতে তোমাৰ? কি নাম তোমার? কি ভবিষ্যতে তোমার ইনপুট? মেধাবী ছাত্র ছাত্রী সকলে রাজনীতির প্রতি ইচ্ছা কি ইচ্ছা নকরে কিয় নকরে? অসমৰ ৰাজনৈতিক ক্ষেত্ৰৰ বিষয়ে কি কবা এতিয়া বৰ্তমান কেনে ধৰণৰ? মামা ৰাজত্ব মুক্তি কি আছে ভৱিষ্যতে তোমাৰ? পঢ়া শুনাত কি ভাল পোৱা আৰু? ক'ত পঢ়া শুনা কৰি যাব গৈছিলে? ভৱিষ্যতে কি হবা? কি নাম তোমার? কি ভবিষ্যতে তোমার ইনপুট? মেধাবী ছাত্র ছাত্রী সকলে রাজনীতির প্রতি ইচ্ছা কি ইচ্ছা নকরে কিয় নকরে? অসমৰ ৰাজনৈতিক ক্ষেত্ৰৰ বিষয়ে কি কবা এতিয়া বৰ্তমান কেনে ধৰণৰ? মামা ৰাজত্ব মুক্তি কি আছে ভৱিষ্যতে তোমাৰ? ক'ত পঢ়া শুনা কৰি যাব পঢ়া শুনাত বাহিৰে কি ভাল পোৱা আৰু? ক'ত পঢ়া শুনা কৰি যাব গৈছিলে? ভৱিষ্যতে কি হবা? একাডেমীৰ সুপৰিকল্পনাৰে পৰিশ্ৰম কৰি আছে, পৰিশ্ৰমৰ এই ফল পাইছে। প্ৰতিগৰাকী বিদ্যাৰ্থীয়ে কষ্ট কৰে আৰু তাৰ ভিতৰত কেইজনমান উজলি উঠে আৰু কেইজনমানে অলপ বেলেগ ধৰণে সফলতা অৰ্জন কৰে। গতিকে জন্মগ্ৰহণৰ পৰা যিসকল স্থান প্ৰাপ্ত আৰু অলপ বেলেগ বেলেগ জনাইছোঁ আৰু বজালী অঞ্চলত সমূহ ৰাইজলৈ আমি কৃতজ্ঞ।